এখন ঘৰুৱা বিয়া খাবলৈ যাব ওলাইছোঁ গাঁৱলৈ। পাপা মাজু দদায়েকৰ ঘৰত বিয়া আছে। পাপা, মা, বা আৰু মই এতিয়া যাব ওলাইছোঁ। ৰাতিপুৱা বৰষুণ দি থকাৰ বাবে আমাৰ এতিয়া ওলোৱা অলপ দেৰিয়ে হ'ল। বতৰটো এতিয়া মুকলি কৰিছে, আমি পটাপট ওলাই মেলি গৈছোঁ। মই কাণফুলিযোৰ পিন্ধাই অনা, হাততে লৈ লৈছোঁ, বাটত পিন্ধিব লাগিব। গাটো ভাল নথকাৰ বাবে মই ইউটিউবত বহুদিন ভিডিঅ' দিব পৰা নাছিলোঁ। আজি বহুদিনৰ পিছত ওলাই গৈছোঁ যেতিয়া ভাবিলোঁ আপোনালোককো লগতে অলপ ফুৰাই আনো। হাই এভৰিওৱান, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মোৰ চেনেললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। এতিয়া আমি গৈ আছোঁ, লগতে আপোনালোককো দেখুৱাই গৈ থাকিম গাঁৱৰ সেউজীয়া মনোমোহা পৰিৱেশ। গতিকে ভিডিঅ'টো আপোনালোকে সকলোকে চাই থাকিব। চাৰিওফালে সেউজীয়া আৰু সেউজীয়া, আৰু বেছি দূৰ নাই, আমি পামগৈ এতিয়া। তেন্তে ভিডিঅ'টো আপোনালোকে চাই থাকিব বুলি আশা কৰিলোঁ। আৰু ভিডিঅ'টো যদি ভাল পাইছে তেন্তে প্লিজ এটা লাইক কৰি দিব, আৰু মোৰ চেনেলটোত আপুনি যদি নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল বটনটো অল কৰি দিব, তেতিয়াহে মোৰ আহিবলগীয়া নতুন ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে আগতীয়াকৈ পাই থাকিব। এয়া আমি কথা পাতি পাতি পালোহি আপোনালোকৰ লগত। এতিয়া আপোনালোকক একেবাৰে বিয়া ঘৰত গৈহে লগ পাই আছোঁ। এতিয়া আমি চাহ তামোল খাই আজৰি হৈ কথা পাতি পাতি বহি আছোঁ, লগতে কইনা সজোৱা চাই আছোঁ। এইফালে আমাৰ ডাঙৰ বা আৰু ভাগিনজনীও ভিডিঅ' কৰি আছে। আনফালে আয়তীসকলে আমাক বিয়ানাম জুৰি আছে। আমি চাৰিজনী বাই ভনী আৰু নবৌৱে লগতে শৰাইখন আগবঢ়াই দিওঁগৈ আৰু। আমাক গোটেইকেইজনীকে নাচিব কৈছিল, কিন্তু আমি নানাচিলোঁ। ভাগিনজনীকে নাচিবলৈ দি আমি পাল মাৰি আহিছোঁ। এতিয়া আপোনালোকক বিয়াঘৰৰ সম্পূৰ্ণ পৰিৱেশটো এবাৰ ভালদৰে দেখাই দিওঁ। খাই বৈ আজৰি হৈ আমি এতিয়া পাপা ডাঙৰ দদায়েকৰ ঘৰলৈ আহিলোঁ। আইতাক খোজকাঢ়িব নোৱাৰাৰ বাবে বিয়া ঘৰলৈ নাই যোৱা, সেইবাবে আইতাক মাত খাৰ দি যাব আহিলোঁ। লগতে আমি সকলোৱে আইতাৰ লগত ফটো উঠিলোঁ, খুৰীৰ লগতো ফটো উঠিলোঁ। এইগৰাকী আমাৰ আইতা, পাপা, ডাঙৰ খুৰীয়েক আৰু খুৰীৰ লগতো ফটো উঠিলোঁ। ইয়াত আমি চাৰিজনী বাই ভনী আৰু নবৌ আছে, লগতে ভতিজাটো আছে আৰু ভাগিন দুটিও আছে। এতিয়া আমি বিয়াঘৰতো গৈ কইনাৰ লগত ফটো উঠিলোঁ। এয়া কইনাৰ লগত পাপা মাজু খুৰীয়েক হয়।
ঘৰলৈ ঘূৰি আহোঁতে আমাৰ গধূলিয়ে হ'ল, সেইবাবে আৰু ভিডিঅ' কাৰ নহ'লেই আজি ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। এটা সৰু ভিডিঅ' আপোনালোকৰ মাজলৈ আগবঢ়ালোঁ। পুনৰ আন এটা নতুন ভিডিঅ'ৰ সৈতে আকৌ লগ পাম। বাই বাই।